राजहुआ कम जौथ भावे बहि दुयुटा दल अहोम जातीय परिषद और राइजर दले एकेलगे संबाद मेलर जुगेदि समग्र अहोमर जनगणक अवगत करिब निर्वाचनर परवर्ती दिनर अनुकूलर कारणे आमी आलोचनात मिलित होइछो आरो केने धरणे आगबाट उचित हबो बाकी विभिन्न धरणर सीटर एडजस्टमेन्टर कथा केन कारण हबो ए सम्पर्कते आलोचना बिलोचना होय आरो खूब हुनकाले आमी सकलो कथा राजहुआ करिम আমি সময়ত উপযুক্ত সময়ত আমি দিম উপযুক্ত সময়ত রাজহুয়া সকলো কথা হব ঐক্যবদ্ধ আঞ্চলিক শক্তির যাত্রা চলি আছে ধজ্জা উড়িব আপনারা সকলে এই গোটেই প্রক্রিয়াটুত আমি রাইজর সহায় সহযোগিতা বিচারিছো আর সকলো কথা রাজহুয়া করি আমি আগবাহি যাম গতি আমি এই যেটু ধারা আঞ্চলিকতাবাদী ধারা বা জাতীয়তাবাদী যেটু আদর্শ এই আদর্শত আমি বিশ্বাসী গতি আমি অসমৰ সুরক্ষিত ভবিষ্যতের স্বার্থত অসমৰ ভাল ভৱিষ্যত আৰু ৰাজনৈতিকভাৱে অসমৰ জাতীয় জীৱনক নিৰাপত্তা আৰু জাতীয় জীৱনক এটা নতুন স্বাভিমানী যাত্ৰা দিবৰ কাৰণে আমাৰ প্ৰয়াস চলিছে গতিকে আমি আশা ৰাখিছোঁ আঞ্চলিক শক্তিয়ে আমি এই লক্ষ্যত উপনীত হ'ব আমি প্ৰথম প্ৰাৰম্ভিক পৰ্যায়ত বিপিএফৰ লগত আমাৰ আলোচনা বিলোচনা চলি আছিলে আৰু বিপিএফ দলে যথেষ্ট যোগাত্মক সঁহাৰিয়ে দিছে কেইবালানিও আলোচনা হ'ল কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে মহাজোঁটত তেওঁলোক চামিল হ'ল গতিকে এতিয়া নতুনকৈ ৰণকৌশল তৈয়াৰ কৰিব লাগিব ইতিমধ্যে কথা বতৰা সেই সম্পৰ্কটো আজি হৈছে অখিল গগৈ ডাঙৰীয়াৰ লগত গতিকে খুব সোনকালে এইটো চূড়ান্ত সিদ্ধান্ত ল'ব পাৰিম কাৰণ